हेलो गाइज मैं आज बनाम चिकेन बिरियानी और चिकेन बिरियानी बनाबर कारण मैं बासमती राइस लैसो आधा किलो और ये मैं धुनिया पानी তিয়াई थम धुई और अकणमान देरी बेसि टाइम नहय आसलते 20 मिनिट बा आधा घंटामान তিয়াई थम और लगते लैसो इया चिकेन और ताते दी लैसो अलप निमख हालधि और एया दिसो धनिया पाउडार और लगते दिसो अकणमान काश्मीरी लाल मिर्च और तार পৰা दिम अकणमान गरम मसला ए चाই থাককচোন আপোনালোকে और এতিয়া মই দি দিছোঁ অকণমান গৰম মছলা আৰু এইখিনি মই এতিয়া অলপ টাইমৰ কাৰণে মেৰিনেট কৰি থম এঘণ্টামানো ৰাখিব পাৰে আৰু ইচ্ছা কৰিলে আৰু নহ'লে আধা ঘণ্টামান ৰাখিলেও হৈ যায় মই আধা ঘণ্টামানে ৰাখিম কিয়নো মোৰ হাতত ইমান বেছি সময়ো নাই এইখিনি এতিয়া মই ঢাকি ধুনীয়াকৈ থৈ দিম আৰু এতিয়া মই কি লৈছোঁ জানেনে এয়া তেজপাত লৈছোঁ 3 খিলা দালচেনি ইলাচি আৰু কেইটামান লং লৈছোঁ আৰু কেইটামান জালুক লৈছোঁ এইকেইটা মই কিয় লৈছোঁ জানেনে মই এতিয়া বিৰিয়ানীখিনি মানে চাউলখিনি বনাবৰ কাৰণে এয়া পানী মই ইণ্ডাকশ্যনত পাতি দিছোঁ আৰু ইয়াতে গৰম মছলা কেইটা দি দিছোঁ আৰু এইখিনি উতলিব আৰু ইয়াতে কেইটামান তেল দি দিলোঁ আৰু লগতে লৈছোঁ চিকেন বনাবৰ কাৰণে দুটা টমাটাৰ এটা নহৰু আৰু এটুকুৰা আদা আৰু লগতে লৈছোঁ 4টা পিয়াজ আৰু লৈছোঁ মই পদুনা আৰু ধনিয়া এয়া পদুনা বিৰিয়ানী একদম চিক্ৰেট ইনগ্ৰেডিয়েণ্ট হয় পদুনা আৰু ধনিয়া দিলেহে মানে বিৰিয়ানী আসল টেষ্টটো পোৱা যায় গতিকে ব্যৱহাৰ কৰিব যদি বিৰিয়ানী বনায় আৰু এইফালে মোৰ পানী উতলি গৈছে গতিকে মই চাউলকেইটা দি দিম আৰু আপোনালোকে সকলোৱে ভিডিঅ'টো শেষলৈকে চাই থাকিব স্কিপ কিন্তু একেবাৰে নকৰিব দেই আৰু চাই শেষত জনাবলৈ নাপাহৰিব ভিডিঅ'টো চাই কেনেকুৱা লাগিলে ৰেচিপিটো কেনেকুৱা লাগিলে আৰু নিশ্চয় যিসকলে খাইছে নোখোৱাসকলে বনাই ট্ৰাই কৰিব চাউলখিনিত মই সোৱাদ অনুসৰি নিমখো এড কৰিছোঁ কিন্তু ভিডিঅ' কৰিবলৈ চাউল দি দিছোঁ আৰু এইখিনি মই এতিয়া ৰেডি কৰি লৈছোঁ পিঁয়াজ কাটি ল'লোঁ এইফালে বিলাহী এইফালে আদা নহৰু পেষ্ট আৰু এয়া পদুনা আৰু ধনিয়া আৰু এইখিনি মই ৰেডি কৰি লৈছোঁ পেষ্টৰ কাৰণে পেষ্ট কৰি ল'ম আৰু এয়া মোৰ পেষ্ট ৰেডি হৈ গ'ল গতিকে আহক আগবাঢ়ি যাওঁ আৰু এয়া মোৰ চাউল অলৰেডি হৈ গৈছে এইখিনি মই পানী কাঢ়ি ল'ম বেছিকৈ সিজালে বেয়া হৈ যাব আৰু এয়া চিকেন বনাবৰ কাৰণে কুকাৰটো মই পাতি দিছোঁ লগতে দি দিছোঁ তেল মই মিঠাতেলেই ব্যৱহাৰ কৰিছোঁ আৰু এয়া অকণমান জিৰা দি দিছোঁ আৰু পিঁয়াজখিনি দি খুব ধুনীয়াকৈ ভাজি ল'ম গতিকে চাই থাকক আৰু সকলোৱে লাইক আৰু শ্বেয়াৰ কৰি দিব পিঁয়াজ প্ৰায় ভাজ খাই গৈছে আৰু ইয়াতে দি দিম এতিয়া মই টমাটাৰখিনি মই গলি নোযোৱালৈকে ভাজি থাকিম আৰু এয়া অকণমান নিমখ দি দিছোঁ আৰু এয়া লগতে দি দিলোঁ আদা নহৰুৰ পেষ্ট আৰু এয়া হালধি দিছোঁ আৰু এতিয়া দি দিম মই চিকেনখিনি আৰু চিকেনখিনি দিয়াৰ পিছত মই খুব ভালদৰে লৰাই ল'ম নিমখটো মই দিয়ে থৈছিলোঁ মেৰিনেট কৰোঁতে আৰু এতিয়া মই অকণমান ঢাকি দিম আৰু এতিয়া 25 মিনিটছমান সিজোৱাৰ পিছত এয়া চিকেনৰ পানীটো শুকাই গৈছে আৰু চিকেনৰ পৰা তেল ওলাই আহিছে আৰু এয়া ধুনীয়াকৈ কালাৰো উঠি গৈছে আৰু এতিয়া মই কি ব্যৱহাৰ কৰিম জানেনে মছলা এভাৰেষ্টৰ চাহী বিৰিয়ানী মছলা বহুত টেষ্টি হয় আৰু স্মেলটো বহুত ধুনীয়া হয় আৰু সেইটো মছলাটো মই দি দিলোঁ আৰু অকণমান দেৰি মই ঢাকি থ'ম আৰু মই হেৰিটো ইণ্ডাকশ্যনৰ সেইটো কমাই থৈছোঁ দেই ল' কৰি থৈছোঁ আৰু এয়া দি দিম মই পেষ্টখিনি যিখিনি মই পদুনা আৰু ধনিয়াৰ পেষ্ট বনাইছিলোঁ সেইখিনি এতিয়া মই দি দিম আৰু সেইখিনি দিয়াৰ পিছত বহুত বেছিকৈ সিজাই নাথাকোঁ অকণমান দেৰি ঢাকি থ'ম আৰু অকণমান পানী এড কৰি দিম সিজিবৰ কাৰণে আৰু মাংসটো ভালদৰে সিজাই ল'ম আচলতে এয়া দেখিছেনে খুব ধুনীয়া হৈছে আৰু স্মেলটো ইমান ধুনীয়া ওলাইছে নহয় কি ক'ম মানে এয়া চাওকচোন গ্ৰেভিটো কিমান ধুনীয়া হৈছে চিকেনো প্ৰায় সিজিয়ে গৈছেগৈ চিকেনখিনি আৰু প্ৰায় 5 মিনিটমানহে ঢাকি ৰাখিম তাৰপিছতে মই অফ কৰি দিম এয়া মই কমাই থৈছোঁ আৰু এয়া ভাত ৰেডি হৈ গৈছে আৰু ইয়াৰ পৰা মই এইখিনি যিখিনি তেজপাত আছিলে সেইখিনি আঁতৰাই ল'ম এতিয়া মই এটা বাটিত চিকেনৰ আধাখিনি গ্ৰেভি আৰু চিকেন উলিয়াই ল'ম আৰু লগতে মই কি কৰোঁ শেষলৈকে আপোনালোকে চাই থাকক তেন্তে
এয়া মই লেয়াৰ কৰি দিলোঁ চিকেন আৰু গ্ৰেভিৰ দ্বাৰা চাউলখিনি আৰু এতিয়া মই একেবাৰে ল' ফ্লেমত প্ৰায় 15 মিনিট সময়ৰ কাৰণে ৰাখি থ'ম আৰু ঢাকি থ'ম। তাৰপিছত মোৰ বিৰিয়ানী ৰেডি হৈ যাব আৰু এয়া চাই থাকক। খাবলৈ কিন্তু খুব টেষ্টি হৈছিলে দেই। এয়া মোৰ বিৰিয়ানী থালিখন ৰেডি হৈ গ'ল আৰু এটা কথা কি জানেনে, নেমুডোখৰ মই ইয়াতে দিবলৈ পাহৰি গ'লোঁ থালিত। খাওঁতে কিন্তু লৈ লৈছিলোঁ দেই। নেমু আপোনালোকে নাপাহৰিব, নেমু লৈ ল'ব। যিসকলে মোৰ ভিডিঅ'টো এতিয়াও শেষলৈকে চাই আছে আৰু যিসকলে মোৰ ভিডিঅ' চাই তেওঁলোক সকলোলৈকে মোৰ অশেষ ধন্যবাদ। প্লিজ সকলোৱে লাইক কৰিব আৰু কমেণ্ট কৰিব আৰু নিজৰ বন্ধুসকলৰ লগত শ্বেয়াৰ কৰি দিব আৰু যিসকলে এতিয়াও ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল বটনটো প্ৰেছ কৰি অল কৰি দিব।